লোকেল চিকেন বনাবলৈ লৈছোঁ। লোকেল চিকেন মানে একেবাৰে সিম্পলত বনাম, খাবলৈ কিন্তু বহুত টেষ্টি হয়। মই তাৰ কাৰণে লৈছোঁ 4টা পিঁয়াজ কাটি ললোঁ আৰু 4টা সৰু সৰু আলু দুটুকুৰা দুটুকুৰা কৰি লৈছোঁ। তাৰপিছতে লৈছোঁ মই আদা আৰু ৰচুন পিচি লৈছোঁ, অকণমান জিৰা আৰু এইখিনি জালুক তেজপাত আৰু বাকীখিনি মছলা ইয়াতে আছে। মই লাহে লাহে দি যাম, বনাই যাম। এতিয়া মই আৰম্ভ কৰোঁ। কেৰাহী গৰম হ'ল, মই এতিয়া তেলটো ঢালি দিওঁ। 1 কেজি মাংস, সেইটো অনুপাতত মানে তেলটো দিছোঁ মই। একেবাৰে চিম্পল ধৰণৰ বনাইছোঁ মই, আৰু আছে কেইটামান ডিজাইনত মই বনাম পিছত। জিৰাকেইটা দি ল'লোঁ মই, তাৰপিছত মই পিঁয়াজ অলপ দিম। মাংসটো অলপ জ্বলা জ্বলা নিচিনা ৰংটো হ'লে দেখিবলৈও ধুনীয়া হয়, খাবলৈও ভাল হয়। ভাজি থাকিব, এয়া দেখোন অলপ ৰঙা ৰঙা নিচিনা হৈছে, পুৰা নিচিনা লাগে ন, ৰঙা ৰঙা হ'লে বেছি ভাল লাগে। তেজপাত কেইটা দি দিম, তাৰপিছত মই এইটো বাকী থকা পিঁয়াজখিনি গোটেইখিনি দি দিম এতিয়া। তাৰপিছতে আদা ৰচুন পিঁয়াজখিনি দি দিম, সেইখিনি মই জিৰা আৰু ধনিয়া কুকুৰা পেলাই নিজে ঘৰতে চুটিবিলাক থৈছিলোঁ, ইয়াৰে দুদিন ডেৰ চামুচ মান চিলি পাউডাৰ 1 চামুচ। আমি জ্বলা একেবাৰে কম খাওঁ, গতিকে লগতে বহুত কমেই দিওঁ আমি। আপোনালোকে বেছি খালে বেছি দিব পাৰে কম দিলে। তাৰপিছত আমাৰ ইয়াতে আৰু অলপমান হালধি দিব লাগিব, আগতে অলপ কম দিছিলোঁ, 1 চামুচ আৰু অলপ হালধি দিব লাগিব। এতিয়া আকৌ এনেদৰে ভালকৈ লৰাই অলপ ভাজিব লাগিব, ভালদৰে মছলাখিনি মিক্স কৰাকৈ আকৌ অলপ দেৰি ভাজিব লাগিব। নিমখ আৰু অকণ দিব লাগিব, আগতে মই 1 চামুচ দিছিলোঁ আৰু 1 চামুচমান দিব লাগিব। এতিয়া আলু দি দিওঁ কম হৈ দিব, এতিয়া গেছটো কমাই অলপ দেৰি থৈ দিম মছলাখিনি ভালকৈ ভাজা, অলপ গেছটো কমাই অলপ দেৰি ৰাখি দিম। এতিয়া পিঁয়াজৰ পানী ওলাব, পিঁয়াজৰ পানীতে সিজিব অলপ দেৰি। পিঁয়াজৰ পানী ওলাই আছে, ধুনীয়াকৈ সিজি থাকক।
খাই বৰ টেষ্টি লাগে আকৌ এইটো বনাই চাবচোন বাৰু আপোনালোকে এইধৰণে বনাই চাব আৰু বেলেগকৈ মেৰিনেট কৰি ৰাখিও বনাই এইটো একেবাৰে চিম্পুলত বনোৱা হৈছে আৰু দহ মিনিটমান ঢাকি থওঁ গেছটো কমটি কৰি তাৰপিছত মই জালুকখিনি দিবলৈ থাকি আহিছিলে নহয় জালুকখিনি দি দিওঁ লোকেল মুৰ্গী মাংসত জালুকটো দিলে খাই ভাল লাগে জুইটো বৰ টেষ্টি হয় জালুকে বেছি টেষ্টিটো আমি আকৌ হৈ গৈছে এতিয়া পানী দিলে গৰম পানী কৰি থৈছিলোঁ মাংসটো সিজালৈকে অলপ পানী থাকিব লাগিব সেইকাৰণে অলপ বেছিকৈ দি দিছোঁ পানীটো গেছটো কম কৰি থৈ দিওঁ অলপ দেৰি দহ মিনিটমান তাৰপিছত আকৌ চাম বাৰু কেনেকুৱা হৈছে গৰম মছলা অলপ দি দিছোঁ লাষ্টত ধুনীয়া ধুনীয়া বনাইছে পাঁচ মিনিটমান থাকি খাওঁ তাৰপিছত নমাই দিওঁ আৰু মাংস